নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেলটোলৈ পুনৰ স্বাগতম জনাইছোঁ। তো ফ্ৰেণ্ডছ, ফাইনেলি DHSৰ ফালৰ পৰা এখন নতুন নটিফিকেশ্যন আহিছে যে বান পৰিস্থিতিৰ কাৰণে স্থগিত ৰখা গ্ৰেড ফ'ৰ এক্সামটো এতিয়া মুকলি কৰি দিয়া হৈছে। আৰু সেই এক্সামটো এতিয়া হ'ব 7/8/2022 ৰবিবাৰে 8টাৰ পৰা 4টাৰ ভিতৰত। তো আপোনালোকে যি ধৰণে পঢ়ি যায় আছে পঢ়ি যাই থাকক, কাৰণ পৰীক্ষালৈ আৰু মাথো কেইটামান দিনহে আছে। তো আজিলৈ ইমানতে, ধন্যবাদ।